ঈশ্বৰৰ প্ৰশংসা হওক। মোৰ ঘৰ শিৱসাগৰত, মোৰ নাম অঞ্জনা বৰুৱা। প্ৰথমে সৃষ্টিকৰ্তা গুৰুজনালৈ প্ৰভু যীশুলৈ সহস্ৰকোটি প্ৰণাম আৰু সেৱা আগবঢ়াইছোঁ আৰু জগত ৰোগী সুস্থকাৰী প্ৰাৰ্থনা ভৱনত গুৰুদেৱ আৰু গুৰুমালৈ সহস্ৰকোটি সেৱা আগবঢ়াইছোঁ। মই সাক্ষ্য দিম বুলি আজি ভাবোঁতে বহুত দিনে হৈ গ'ল, কিন্তু পৃথিৱীৰ যি মহামাৰী অৱস্থা সেই সেইটো তালৈ যাব নোৱাৰি আজি ঘৰৰ পৰাই দিবলৈ আগবাঢ়িছোঁ। মোৰ প্ৰথম সাক্ষ্য হ'ল, মই কৰ্মসূত্ৰে স্কুলৰ পৰা আহি থাকোঁতে ৰাস্তাৰ কাষত এখন ধৰ্মপুথি মই এখন পঢ়ি থকা পাইছিলোঁ। সেই বাটেদি বহুত মানুহ অহা যোৱা কৰি আছিল, কিন্তু কাৰো চকুত ধৰা নপৰা কিতাপ ধৰ্মপুথিখন মোৰ চকুত ধৰা পৰাত মই ঘৰলৈ লৈ আহিলোঁ। আহি মই মাজত কি আছে একো নাচাই মই থৈ দিলোঁ। তাৰপিছত যেতিয়া আমি আমাৰ স্বামী দেৱতা মই আমাৰ প্ৰাৰ্থনা ভৱনলৈ গৈছিলোঁ, 2021 চনৰ 14 মাৰ্চত গৈছিলোঁ। গৈ তাৰ পৰা যি মই বাইবেল আৰু প্ৰাৰ্থনা পুথি ঘৰলৈ লৈ আহিছিলোঁ, আহি ঘৰত পঢ়ি তাৰ মাজত যিবিলাক কথা মই জানিছিলোঁ, বুজি পাইছিলোঁ, আৰু তাৰপিছত মই সেই অকস্মাতে সেই কিতাপখনলৈ ধৰ্মপুথি কিতাপখনলৈ মনত পৰিলে। মনত পৰি মই চালত মই দেখিলোঁ যে বাইবেলত যিবিলাক কথা তাত আছে সেই সকলোবিলাক কথা সেই ধৰ্মপুথিখনত লিখা আছে। ধৰ্মপুথিখন এইখন মই পোৱা স্কুলৰ পৰা আহোঁতে পোৱা ধৰ্মপুথিখন আছিলে এইখন। তাৰপিছতে মই তাৰ মাজতে যিবিলাক কথা পাইছোঁ সেই একেবিলাক কথাই আমাৰ বাইবেলতো আছে। মই যেতিয়া কিতাপখন মেলি পেলাই মই চাওঁ, চোৱাৰ পিছত মোৰ বুকুখন ধপধপাইছে আৰু মই তেতিয়া মই প্ৰভু যীশুলৈ মই সহস্ৰকোটি বা মই সেৱা জনাইছোঁ। মোৰ দুখ হ'ল, মোৰ ভুল হ'ল, মই নাজানো, মই তেনেকৈ কিতাপখন মই থৈ দিছিলোঁ। প্ৰভু যীশু আমাৰ ওচৰলৈ বহুত আগতেই আহিছিল, কিন্তু আমি সেই কথাষাৰ বুজি নাপাইছিলোঁ, নাজানি তেনেকৈ কিতাপখন থৈ দিয়াত এতিয়া আমি বহুত পলমকৈ সেই কিতাপখনৰ সাৰ মৰ্মবিলাক বুজি পালোঁ। বুজি পাই এতিয়া মই ঘৰতে প্ৰাৰ্থনা পুথি আৰু বাইবেল আৰু এই অকণমানি পুথিখনো মই ঘৰতে সদায় সময় সুবিধা উলিয়াই মই পঢ়ি থাকোঁ। তাৰ কাৰণে মই প্ৰভুৰ ওচৰত সহস্ৰকোটি বা সেৱা জনাইছোঁ বা বমি কৰি গৈছিল। এতিয়া কিন্তু তেওঁ সেইটো তালৈ যোৱাৰ দ্বিতীয়বাৰ তেওঁ তালৈ যোৱাৰ পৰা তেওঁ সেইবিলাক তেওঁ নাইকিয়া, তেওঁ এতিয়া বহুত পৰিত্ৰাণ পাইছে। সৰ্বশেষত প্ৰভুৰ চৰণত আমাৰ মানুহজন, মই আমাৰ ল'ৰাটো ছোৱালীজনীয়ে তেওঁক আমি সহস্ৰবাৰ আমি প্ৰাৰ্থনা কৰি থাকোঁ আৰু আমি তেওঁক যিদিনাৰ পৰা তেওঁ জনা হ'লোঁ সেইদিনাই তেওঁক মন প্ৰাণ শক্তি দি আমি আটাইকেইজনে তেওঁক সেৱা কৰি থাকোঁ। আৰু তাৰ দ্বিতীয়ত তেওঁ যি ধৰ্মপুথি, যি তেওঁ বাইবেল আৰু প্ৰাৰ্থনা পুথি আমি আটাইকেইজনে আমি ঘৰতে চৰ্চা কৰি আছোঁ। প্ৰভুৰ প্ৰতি আমাৰ চাৰিজনে আমাৰ আত্মাত অটল আত্মবিশ্বাস আছে আৰু এইটো আমাৰ বিশ্বাস আছে তেওঁ যেন আমাৰ আটাইকেইটাকে যেন সুস্বাস্থ্যৰে সদায় ৰাখি তেওঁ চৰণত আমাক সেৱা কৰি থাকিবলৈ তেওঁক শক্তি আৰু সুমতি দিব আৰু আমাৰ তেওঁ পোহৰৰ পথত আমাক আটাইকে আগবঢ়াই লৈ যাব বুলি আমাৰ বিশ্বাস আছে। আৰু সৰ্বশেষত এতিয়া পৃথিৱীত যি মহামাৰী কৰোণা আক্ৰান্ত চলি আছে সেই সকলোবিলাকৰ পৰা প্ৰভু সকলো বিশ্বাসী দাস দাসীক যেন সকলো ক্ষেত্ৰতেই পৰিত্ৰাণ দি তেওঁৰ চৰণত সেৱা কৰি থাকিবলৈ সকলোকে যেন সুমতি দিয়ে তেওঁৰ চৰণত এয়ে প্ৰাৰ্থনা জনাই মই আজি সাক্ষ্য ইমানতে মই সামৰণি মাৰিছোঁ আৰু ভৱিষ্যতেও মই তেওঁৰ ওচৰত প্ৰাৰ্থনা ভৱনলৈ মই যাম আৰু তেওঁ তাত মই মোৰ সাক্ষ্য তেওঁ তাত দিম বুলি মই ভাবি আছোঁ। আৰু মোৰ সৰ্বশেষত তেওঁক সহস্ৰকোটি বা আমাৰ পৰিয়ালৰ হৈ সহস্ৰকোটি বা সেৱা জনাই প্ৰভু যীশুৱে যেন আমাক সুপথ দেখুৱাই আমাৰ ঘৰৰ সকলো সমস্যা সমাধান কৰি দি আমাক পোহৰৰ পথত আগবঢ়াই লৈ যাব বুলি আত্মবিশ্বাস ৰাখি মই তেওঁৰ চৰণত সেৱা জনাই মোৰ আজি সাক্ষ্য ইমানতে সামৰণি মাৰিছোঁ। আমিন।